হাই গাইজ, গুড মৰ্নিং এভৰিওৱান। আৰু আজি আপোনালোকক নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ। আজি ভিডিঅ' নলওঁ বুলিয়ে ভাবিছিলোঁ, তথাপি অকণমান শ্বৰ্ট ক্লিপ এটা লৈ থ'লোঁ। আৰু আজি আমাৰ বিদ্যালয়ৰ আলহী আহিছে, মই নথৈ বহুত আনন্দিত হৈছোঁ। আৰু গাইজ চাওকচোন, আপোনালোকক দেখুৱাইছোঁ ছাৰ্ভিচ ছিলেকশ্যন বৰ্ডৰ পৰা ছাৰসকল আহিছে, আৰু তেনেকৈ ছাত্ৰ ছাত্ৰীখিনি খুব ধুনীয়া ধুনীয়া পৰামৰ্শ, ভৱিষ্যত যাতে তেওঁলোকে আগুৱাই যাব পাৰে, ভৱিষ্যত যাতে তেওঁলোকৰ নিজৰ ৰাস্তাটো তেওঁলোকে নিজে মুকলি কৰিব পাৰে, যিখিনিৰ মানে ডিফেন্স লাইনৰ মানে আৰক্ষী বিষয়া হোৱাৰ কাৰণে তেওঁলোকৰ ইচ্ছা, আৰু তেওঁলোকক বহুতখিনি অনুপ্ৰেৰণা যোগাইছে, উৎসাহ যোগাইছে। মই বহুত নিথৈ আনন্দিত হৈছোঁ। আৰু এতিয়া চাওক, খুব ধুনীয়াকৈ গছপুলি ৰোপণৰ পৰিৱেশটো আপোনালোক দেখুৱাইছোঁ। এইজন আছিলে ছাৰ, তেখেতেও অকণমান ক্লাছৰ ধুনীয়া এটা ডিছকাশ্যন ক্লাছ এটা দিলে, আৰু তেওঁলোকে মই ভাবিছোঁ ল'ৰা ছোৱালীখিনি নিথৈ উপকৃত হৈছে, আৰু তেনেকৈ মই নিজে বহুত বেছি সুখী। আৰু তেনেকৈ চাওকচোন, মই তেখেতসকলে ইমান ধুনীয়াকৈ কোৰ মাৰিছে, আৰু লগতে গছপুলি ৰোপণৰ লগতে ময়ো যিমানখিনি পাৰোঁ, সেই আজি যিমানখিনি পাৰোঁ মই তেওঁলোকক সহায় কৰিবলৈ মই চেষ্টা কৰিছোঁ। আৰু চাওকচোন, মৰমৰ ছাত্ৰ ছাত্ৰীখিনিয়ে খুব ধুনীয়াকৈ সহযোগ কৰিছে, তোমালোকক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ, ভাল লাগিলে। এতিয়া চাওক চাহ খোৱাৰ পৰিৱেশ, হোটেলত আমি চাহ খাব আহিলোঁ, আৰু তেনেকৈ চাওকচোন এতিয়া যিহেতু থেংক ইউ ছ' মাছ দোকানীখনলৈ, যিহেতু জিলাপি আছিলে পূজাৰ, মই জিলাপি খাই বহুত বেছি ভাল পাওঁ, তেনেকৈ অকণমান জিলাপি আনি দিলে। আৰু চাওক এইফালে খুব সাজি কাচি একদম ধুনীয়া হয়, এনেকৈ আৰু থকা দিনকেইটা সকলোৰ লগত মিলি জুলি জীৱনটো সুন্দৰভাৱে উদযাপন কৰিব বিচাৰোঁ। আৰু এতিয়া চাওক চাহ তাহ খাই আহিলোঁ, আৰু লগতে স্কুলৰ প্লে গ্ৰাউণ্ডত, যিহেতু দেৰিয়ে হৈ যায় মোৰ এতিয়া ঠাণ্ডাৰ দিন ছুটি, আৰু তেনেকৈ খুব কণ কণ ল'ৰা ছোৱালীখিনিয়ে আমাৰ এই মধ্য ইংৰাজী বিদ্যালয়ৰ এম ইৰ ষ্টুডেণ্ট আছিলে, আৰু তেনেকৈ খুব ধুনীয়াকৈ খেলি আছে। আৰু মই যিহেতু সকলোৰ লগত বহুত বেছি ক্লজ, সকলোৱে বহুত বেছি ভাল পায়, মইও তেনেকৈ উৎসাহ সদায় যোগাই থাকোঁ। আৰু তেনেকৈ চাওক মৰমৰ ছাত্ৰ ছাত্ৰীখিনিয়ে খুব ধুনীয়াকৈ খেলা ধূলা কৰি আছিলে, অকণমান ৰৈ পিনি তেওঁলোকৰ লগতে নিজৰো অকণমান জিৰণি অনুভৱ কৰি পিনি তেওঁলোকৰ খেলা সময় চাই আছিল। চাওক এইজন যে ডেংগু হয় মোৰ বহুত বেছি মৰমৰ ছাত্ৰ, আৰু মই বহুত বেছি ভাল পাওঁ, আৰু তেনেকৈ চাওক এতিয়া সকলো ইমান ভাল পাইছে। আৰু মই এইটোৱে ভাবোঁ চাওকচোন, এতিয়া তেওঁলোকৰ পৰা এইখিনি মই অনুভৱ কৰিছোঁ, যদি আমি সেই শৈশৱৰলৈকে যদি গুচি যাব পাৰিলোঁ হয় নহয়নে, জীৱনটো কিমান মানে পৰিৱৰ্তনশীল, সময় কিমান পৰিৱৰ্তনশীল, সেইটোৱে সেইকাৰণে সদায় এইবিলাক মিঠা মিঠা ক্ষণবিলাক নিজকে অনুভৱ কৰি পিনি সেই সুখবিলাক বুটলি আনিবলৈ চেষ্টা কৰোঁ। আৰু তেনেকৈ এতিয়া চাওক খুব ধুনীয়া ভাল লাগি আছে মোৰ মনটো, আৰু তেনেকৈ অকণমান তেওঁলোকৰ লগত সময় কটাই অকণমান জিৰণি ল'লোঁ। আৰু তেনেকৈ এতিয়া যিহেতু আহিব লাগিব প্ৰায় এক ঘণ্টা ৰাস্তা গাড়ী চলাব লাগিব, আৰু তেনেকৈ অকণমান আমাৰ হেড ছাৰৰ ঘৰতো অকণমান সোমাই যাম বুলি ভাবিছিলোঁ। আমাৰ বাইদেউজনীৰ অকণমান মানে গা বেয়া হৈ আছিলে, তাকে অকণমান খবৰ লওঁ, আৰু লগতে ছাৰকো অকণমান খবৰ লৈছোঁ। আৰু তেনেকৈ এতিয়া ইয়াৰ পৰাই মই তেওঁলোকৰ ঘৰত যাব ওলাইছোঁ দেই, আৰু আপোনালোকক দেখুৱাম বলকচোন। তেতিয়াহ'লে অকণমান যোৱাৰ পৰিৱেশটো এনে অকণমান যদি আপোনালোকক দেখুৱাওঁ, আৰু চাওকচোন কণ কণ ল'ৰা ছোৱালীখিনি ইমান ধুনীয়াকৈ খেলিছে, আৰু তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত সদায় কামনা কৰোঁ, আপোনালোকেও সদায় আশীৰ্বাদ কৰিব। আৰু তেনেকৈ ফাইনেলি ছাৰৰ ঘৰত আহি পেলাইও ছাৰ আৰু বাইদেউ, আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছে। শেষত সকলোকে মোৰ চেনেল লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই বাই।